নমস্কাৰ সকলোকে পুনৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি এই ভিডিঅ'ত মই মোৰ কম্পিউটাৰৰ বাবে মই এটা ৱেবকেম আনিছোঁ, মানে ফ্লিপকাৰ্টত অৰ্ডাৰ দিছিলোঁ। এতিয়া এই ৱেবকেমটো কম্পিউটাৰত কেনেদৰে ছেট কৰিব লাগে সকলোখিনি মই আপোনালোকক দেখুৱাই যাম। তাৰ বাবে ভিডিঅ'টো স্কিপ নকৰাকৈ প্ৰথমৰ পৰা শেষলৈ চাই থাকিব, তেতিয়াহে আপোনালোকে অতি সহজতে বুজি পাব। এতিয়া মই আপোনালোকক আনবক্সিং কৰি দেখুৱাম, আপোনালোকে চাই গৈ থাকক। দেখিছে, এইটো মই অৰ্ডাৰ দিছিলোঁ। এইটোৰ নাম হৈছে জেপ্ৰডিক্স ৱেব কেমেৰা। বহুতো ধুনীয়া হয় আৰু ই বহুতো সুন্দৰ ফটো কেপচাৰ কৰে আৰু সুন্দৰ ফটো আহে। আৰু এইটো কেনেদৰে আপোনালোকে কম্পিউটাৰত লগাব পাৰিব সকলোখিনি মই দেখুৱাই যাম, আপোনালোকে চাই গৈ থাকিব। এইটো হৈছে মোৰ কম্পিউটাৰ আৰু এইটো মোৰ জেৰক্স মেচিন আৰু এইটো এটা কম্পিউটাৰটো মই ঢাকি থৈ দিছোঁ। এতিয়া মই কম্পিউটাৰটো অন কৰিম। অন কৰাৰ পিছত এই ৱেবকেমটো মই লগাম। সকলোখিনি মই আপোনালোকক ছেট আপ কৰি দেখুৱাম, কেনেদৰে আপোনালোকে ৱেবকেম নিজৰ কম্পিউটাৰ নাইবা লেপটপত ছেট আপ কৰিব সকলোখিনি মই আপোনালোকক প্ৰচেছ দেখুৱাই যাম। তাৰ বাবে ভিডিঅ'টো স্কিপ নকৰাকৈ প্ৰথমৰ পৰা শেষলৈ চাই থাকিব লাগিব। এতিয়া মই মোৰ কম্পিউটাৰ অন কৰি ল'লোঁ। অন কৰাৰ পিছত এতিয়া ৱেবকেমটো কেনেদৰে লগাব লাগে মই সকলোখিনি দেখুৱাই যাম, আপোনালোকে চাই গৈ থাকিব। এতিয়া মই মোৰ ৱেবকেমটো আনবক্সিং কৰি আপোনালোকক দেখুৱাই আছোঁ, আপোনালোকে চাই গৈ থাকিব। এইটো হৈছে মোৰ ৱেবকেম, দেখিছে কিমান সুন্দৰ। এতিয়া এইটো কেনেদৰে কম্পিউটাৰত লগাব লাগে মই আপোনালোকক দেখুৱাইছোঁ, আপোনালোকে চাই গৈ থাকিব। ইয়াতে এডাল USB কেবল আছে। এই USB কেবলটো আপোনালোকে CPUত লগাব লাগিব। প্ৰথমে মই ৱাৰডাল খুলি লৈছোঁ, দেখিছে বহুতো দীঘল আছে। এতিয়া আপোনালোকে এই ৱেবকেমটো এনেদৰে লগাব লাগিব। এতিয়া আপোনালোকে ৱেবকেমটো লগাবলৈ কাৰণে CPU পিছফালে USB প্লাগ আছে, আপোনালোকে ইয়াতে লগাব লাগিব। দেখিছে মই প্লাগটো ইয়াতে লগাইছোঁ। ইয়াতে আপোনালোকে প্লাগটো সোমাই দিব লাগিব। ইয়াতে মই প্লাগটো লগাই দিলোঁ। প্লাগটো লগোৱাৰ পিছত ইয়াতে এটা ছুইচ আছে, এই ছুইচটো আপোনালোকে অন কৰিব লাগিব। দেখিছে এইটো ছুইচ এনেকৈ অন কৰিব লাগিব। অন কৰাৰ পিছত ইয়াতে লাইট জ্বলিব, দেখিছে। তাৰপিছত আপোনালোকে কম্পিউটাৰতে ইয়াতে লগাব পাৰিব এনেদৰে। এতিয়া আপোনালোকে নিজৰ কম্পিউটাৰটো অন কৰাৰ পিছত আপোনালোকে চাৰ্চ কৰিব লাগিব কেমেৰা। আপোনালোকে চেক কৰিব লাগিব যে আপোনালোকৰ ৱেবকেমটো কাম দিছে নে নাই দিয়া। দেখিছে ইয়াতে মই কেমেৰা অপশ্যনটো পাই গ'লোঁ, মানে এপটো পাই গ'লোঁ। মই এতিয়া কেমেৰা এপটো অ'পেন কৰিম। অ'পেন কৰাৰ পিছত মই এতিয়া ৱেবকেমটো মই আপোনালোকক দেখুৱাম। দেখিছে ৱেবকেমটো কেনেদৰে কাম দি আছে। দেখিছে ৱেবকেমটো কেনেদৰে কাম দি আছে। এনেদৰে আপোনালোকে ৱেবকেমটো ছেট আপ কৰিব পাৰিব। আপোনালোকে ইয়াতে দেখা পাব যে এটা কেপেনা আছে, দেখিছে কেপেনাটো দি আপোনালোকে এনেকৈ ৰখাব পাৰিব। যদি নৰখে ইয়াতে এটা এঠা আছে, আপোনালোকে ইয়াতে ফেভিকুইক দি এঠা দি আপোনালোকে এনেদৰে ৰখাব পাৰিব। এনেদৰে আপোনালোকে ৱেবকেমটো আপোনালোকৰ কম্পিউটাৰ নাইবা লেপটপত ছেট কৰিব পাৰিব। এতিয়া ইয়াতে মই এটা ফেভিকুইক লৈ আনিছোঁ। ৱেব কেমেৰাৰ পিছত আপোনালোকক ইয়াতে এঠা লগাব দিব। এঠা লগাই আপোনালোকে ইয়াতে ৱেব কেমেৰাটো লগাব পাৰিব। এতিয়া ইয়াতে মই এঠাটো লগাই দিম, যিটো ৱেব কেমেৰাৰ পিছ চাইডে আছে। এনেকৈ আপোনালোকে ৱেবকেমটো লগাব পাৰিব। আশা কৰোঁ আপোনালোকে নিশ্চয় ভিডিঅ'টো চাই ভাল পালে আৰু কেনেদৰে আপোনালোকে ৱেবকেম লগাব পাৰিব সকলোখিনি বুজি পালে। আজিলৈ বাই বাই। নেক্সট ভিডিঅ'ত পুনৰ লগ পাম। জয় আই অসম।